হয়সক নিশ্চয়কৈ এঞ্জেলা আজি যেহেতু হাজিৰ হোৱাৰ নিৰ্দেশ দিছেই আৰু প্ৰায় দিনৰ 11:45 মিনিটৰ ভিতৰৰ পৰা 12 বজাৰ ভিতৰলৈকে তেখেতে চিয়াৰিত হাজিৰ হ'ব লাগিব আৰু বিশেষকৈ আমি যে পূৰ্বলৈ যদি ঘূৰি যাওঁ তেনেহ'লে চাওঁ যে ন্যায় যাত্ৰাত ৰাহুল গান্ধী যেতিয়া ন্যায় যাত্ৰা চলিছিলে গুৱাহাটী ভিতৰ ভাগলৈ সোমোৱাত যথেষ্টখিনি তেওঁলোকে তীব্ৰ বাক বিতণ্ডা সৃষ্টি হৈছিল সেই সময়খিনিত আৰু সেই সময়খিনিতে বাক বিতণ্ডা সৃষ্টি হোৱাৰ কাৰণে ৰাজহুৱা সম্পত্তি বিনষ্ট কৰাৰ কাৰণে এনেধৰণে কিছু গোচৰ তৰা হৈছিলে কংগ্ৰেছৰ কেইবাগৰাকী বিষয়া কেইবাগৰাকী জ্যেষ্ঠ নেতাক আৰু তাৰপিছতেই চি আই ডিয়ে সমন জাৰি কৰা হৈছিলে আৰু আজিৰ দিনৰ প্ৰায় 11:45 মিনিটতেই হাজিৰ হোৱাৰ নিৰ্দেশ দিছে আমাৰ যিহেতু চি আই ডি কাৰ্যালয়ত উপস্থিত আছোঁ ইতিমধ্যেই সকলোখিনি তেওঁলোকে যিখিনি তদন্ত চলোৱাৰ কথা কৈছিল আৰু তাৰপিছতেই চি আই ডিয়ে তেওঁলোকক সমন জাৰি কৰোৱা হৈছিল আৰু আজিৰ দিনৰ প্ৰায় 11:45 মিনিটতে ইয়াতে তেওঁলোকে হাজিৰ হ'ব লাগিব আৰু বিশেষকৈ যদি কওঁ তেনেহ'লে ৰাহুল গান্ধী ন্যায় যাত্ৰাৰ সময়ত সেই সময়তে তেনেহ'লে ছাৰ আমি খানাপাৰাত এটা যথেষ্ট হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হৈছিল তাৰপিছতেই সম্পদ ৰাজহুৱা সম্পত্তি বিনষ্ট কৰাৰ কাৰণে কংগ্ৰেছৰ কেইবাগৰাকীও নেতাই লৈ সমন জাৰি কৰা হৈছিলে সেয়ে হওক জাকিৰ হুছেইন চিকদাৰী হওক বা ভূপেন বৰাই হওক দেৱব্ৰত শইকীয়াই হওক সেই কেইগৰাকীক সমন জাৰি কৰা হৈছিলে আৰু আজিৰ দিনৰ ভাগতেই যিহেতু জাকিৰ হুছেইন চিকদাৰক আজি নিৰ্দেশ ইয়াতে চি আই ডিত তলব হোৱাৰ নিৰ্দেশ দিছে আৰু এটা কথা কওঁ যে জাকিৰ হুছেইন চিকদাৰে বিধানসভা চলি থকাৰ কাৰণে কিন্তু প্ৰায় 30-35 দিন তেখেতে সময় বিচাৰিছিল কিন্তু সেই সময় নিশ্চাত কৰি চি আই ডিয়ে পোৱা তেওঁক যে আজিৰ দিনটোতেই তলব হ'ব লাগিব এনে কিছু কথা কৈছে আৰু আমি বৰ্তমান আছোঁ চি আই ডি কাৰ্যালয়ৰ বাহিৰৰ ভাগতে আছোঁ ইতিমধ্যেই যি বিষয়াসকলো আহিছে গতিকে আজি প্ৰায় দিনৰ 11:45 মিনিটতে হাজিৰ হোৱাৰ নিৰ্দেশ দিছে যিহেতু কৈ আছোঁ এঞ্জেলা গতিকে চাওক সেই সময়তে কংগ্ৰেছে যিহেতু ৰাহুল গান্ধী ন্যায় যাত্ৰাৰ সময়ত অসমৰ বিভিন্ন প্ৰান্তত তেওঁলোকে ন্যায় যাত্ৰা চলাইছিলে আৰু তাৰপিছতেই তেওঁলোকে আহিছিলে গুৱাহাটীলৈ আৰু গুৱাহাটীত অহাৰ পিছতে খানাপাৰাত সেই সময়তে তেওঁলোকে গুৱাহাটী মহানগৰ মাছমজিয়াৰে যাব বিচাৰিছিল কিন্তু মাছমজিয়াৰলৈ যোৱাত বাধা প্ৰদান কৰা হৈছিলে সেই সময়খিনিত আৰু তাৰপিছতেই তেওঁলোকে আৰক্ষীৰ সৈতেও যথেষ্টখিনি সেই সময়ত হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হোৱাৰ কথাও আমি দেখিছিলোঁ গতিকে সেই সময়খিনিতেই তেওঁক গোচৰ তৰা হৈছিলে যে বশিষ্ঠ থানাত এটা গোচৰ ৰুজু কৰা হৈছিলে তাৰপিছতেই আজিৰ দিনটোত চি আই ডিয়ে তলব কৰিছে সেইগৰাকী কংগ্ৰেছ নেতাক গতিকে পৰৱৰ্তী সময়ত দেখা যাব কেনেধৰণে চি আই ডিয়ে সেই কংগ্ৰেছৰ নেতাগৰাকীক সোধা পোছা কৰে বা কেনেধৰণে পৰিস্থিতি সৃষ্টি হয় সেই সময়খিনি আমি পিছত দেখিম যিহেতু আৰক্ষী প্ৰশাসনৰ লোকসকলো ইয়াতেই তেওঁলোকক অনা হৈছে বা বাহিৰৰ ভাগত আমি দেখুৱাইছোঁ পৰিৱেশ হেমন্তই দেখুৱাইছে গতিকে আজি দিনৰ ভাগতে অনা হ'ব যিহেতু সেই কংগ্ৰেছ নেতাগৰাকীক গতিকে তাৰ পৰৱৰ্তী সময়ত আমি গম পাম যে কেনেধৰণে সোধা পোছা কৰা হয় সেই সময়খিনিত কেনেধৰণে তেওঁলোকে ৰাজহুৱা সম্পত্তি বিনষ্ট কৰাৰ কথা যিহেতু উল্লেখ কৰা হৈছে গতিকে তাৰপিছতে দেখা পোৱা যাব কেনেধৰণে পৰিৱেশৰ সৃষ্টি হয় যিহেতু আজি দিনৰ ভাগতে আহিব গতিকে আহে নে নাহে বা পৰৱৰ্তী সময়ত কেনেধৰণে পদক্ষেপ লয় সেই কথাসমূহ আহিব গতিকে চি আই ডিৰ আমি কাৰ্যালয়ৰ বাহিৰতে উপস্থিত আছোঁ আৰু কেনেধৰণে কি হয় বা কেনেধৰণে পৰিৱেশৰ সূচনা হয় সেই কথাখিনিও আমি ND24 দৰ্শকসকলক দেখুৱাম গতিকে ক'ব লাগিব যে ৰাহুল গান্ধী ন্যায় যাত্ৰাৰ সময়ত যথেষ্টখিনি এক অনাকাংক্ষিত পৰিস্থিতিৰ সৃষ্টি হৈছিল বুলি গোচৰ তৰা হৈছিল আৰু সেই গোচৰৰ ভিত্তিতেই আজি চি আই ডিক কাৰ্যালয়তে তলব কৰা হ'ব গতিকে গোটেই কথাখিনি যদি আমি চাওঁ তেনেহ'লে আজি এই প্ৰসংগটো জাকিৰ হুছেইন চিকদাৰক গতিকে ইয়ালৈ অনা হ'ব চি আই ডি অফিচলৈ অনা হ'ব আৰু সোধা পোছা কৰা হ'ব যে কেনেধৰণে পৰিস্থিতিৰ সৃষ্টি হৈছিল কি হৈছিল গোটেই কথাখিনি সোধা পোছা কৰা হ'ব এঞ্জেলা আমি পৰৱৰ্তী সময়তে গম পাম যে কেনেধৰণে পৰিস্থিতিৰ সৃষ্টি হয় নিশ্চয় আমি যিহেতু সময় আছে মাজত 11:45 মিনিটতহে হাজিৰ কৰোৱা হ'ব আমি গতিকে পৰৱৰ্তী মুহূৰ্তত প্ৰাণজিত পৰক আপোনাৰ জৰিয়তে সবিশেষ জানিবলৈ চেষ্টা কৰিম আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।